সো আসসালামু আলাইকুম এভৰিৱান আজি আনিছোঁ পাস্তা ৰেচিপি যেহেতু খাই খুবেই ভাল লাগে টেষ্টি এণ্ড ইয়ামি কেনেকৈ বনাওঁ চাওঁ আহোঁ প্ৰথমতে আমি পাস্তাখিনি অজৰাই ল'লোঁ আৰু অকণমান বইল হ'বলৈ দিলোঁ চব যেতিয়া হৈ গ'ল আমি অজৰাই ল'লোঁ অজৰোৱাৰ পাছত আমি অকণমান ধুই ল'ব লাগে ৱাটাৰ অকণমান দি কিনে ঠাণ্ডা ৱাটাৰ আমি কুকিং অইল ইউজ কৰিব লাগিব যিকোনো এটা ইউজ কৰে তাৰপিছত আমি দিলোঁ গাৰ্লিক কেপচিকাম অনিয়ন এণ্ড কেৰট যিকোনো ভেজিটেবল ইউজ কৰিব পাৰে যোনটো খাই আপোনালোকে ঘৰত ভাল পায় তাৰপিছত অকণমান লাইট কালাৰ ফ্ৰাই কৰিব টমেটো দিব ফাইন কাট কৰিব আৰু অকণমান ফ্ৰাই হ'বলৈ দিব লাইট কালাৰ যেতিয়া ফ্ৰাই হৈ যায় আমি তাত অকণমান টমেটো চচ তাৰপিছত ৰেড চিলি প্ৰথমত দিব ৰেড চিলি হাফ টেবল স্পুন এণ্ড সল্ট দিব হাফ টেবল স্পুন এণ্ড মিট মছলা হাফ টেবল স্পুন তাৰপিছত অকণমান সেইটো লাইট কালাৰকৈ আমি ফ্ৰাই কৰি লোৱাৰ পিছত আমি টমেটো চচ দিব এক বাটি দি দিব সৰু বাটি লৈছোঁ যিহেতু মই অকণমান মিক্স কৰি ল'ব মিক্স কৰাৰ পাছত আমি চীজ আছিলে ঘৰত মই তাকে চীজ অকণমান দিছোঁ আপোনালোকে মজৰেলা চীজ যদি ঘৰত থাকে ব্যৱহাৰ কৰে তো তাৰে অকণমান দিব পাৰে তেতিয়া তাত আৰু টেষ্ট এটা আনে আৰু আমি পাস্তাখিনি এতিয়া দি কেনে ভালদৰে মিক্স কৰি অকণমান ভাপত থ'ব লাগে ঢাকনখন মাৰি দিব এনেকৈ মিক্স কৰি ল'ব মিক্স কৰাৰ পাছত অকণমান ভাপত থাকিব দিব তাৰপিছত অজৰাই ল'ব অজৰাই লোৱাৰ পাছত চব প্লেটত কি ধুনীয়াকৈ লুকিং এণ্ড গৰ্জিয়াছ লাগিছে নহয় খায়ো সেনেকৈ বহুত ইয়ামি এণ্ড টেষ্টি লাগিব এবাৰ ঘৰত জৰুৰ বনাইকৈ চাব এইদৰে মই যেনেকৈ ৰেচিপিটো আপোনালোকক এতিয়া দেখাই আছোঁ আৰু খাই কেনেকৈ পাইছে মোক কমেণ্টত জনাব যদি ভাল পায় লাইক এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযাব খুদা হাফিজ